সংসদ ভৱনৰ আক্ৰমণৰ ঘটনাত জড়িতসকল কোন আছিল? এই পৰ্যন্ত আৰক্ষীয়ে চিনাক্ত কৰিছে ছয় অভিযুক্তক। ললিত ঝা পেছাত শিক্ষক, ঘৰ বিহাৰত। বিশাল শৰ্মা ঘৰ গুৰগ্ৰামত। অমল ধনৰাজ সিন্দে ঘৰ মহাৰাষ্ট্ৰৰ লাতুৰ জিলাত, বয়স 25 বছৰ। এগৰাকী খেলুৱৈ সাজু হৈছিল সেনাত ভৰ্তি হ'বৰ বাবে। নীলম আজাদ ঘৰ হাৰিয়ানাত। 37 বছৰীয়া নীলম আজাদ সংস্কৃতত এম ফিল ডিগ্ৰী আহৰণ কৰাৰ লগতে আন বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাতো উত্তীৰ্ণ হৈছিল। হাৰিয়ানা অসামৰিক সেৱাৰ পৰীক্ষাৰ বাবে নীলমে চলাইছিল প্ৰস্তুতি। মনোৰঞ্জন দেৱৰাজ গোৰা 34 বছৰীয়া এই যুৱকজনৰ ঘৰ কৰ্ণাটকৰ হাছান জিলাত। শিক্ষা ইঞ্জিনিয়াৰিং উত্তীৰ্ণ যদিও পিতৃক খেতিপথাৰত সহায় কৰে। সাগৰ শৰ্মা 26 বছৰীয়া যুৱকজনৰ ঘৰ উত্তৰ প্ৰদেশৰ লক্ষ্ণৌত। পেছাত ই ৰিক্সা চালক। দ্বাদশ উত্তীৰ্ণ এই যুৱকজন দৰিদ্ৰতাৰ বাবে আধাতে সামৰিলে পঢ়া। নিজৰ দৰিদ্ৰতাক লৈ হতাশ হৈ আছিল সাগৰ। যোৱা মাহত দিল্লীলৈ গৈছিল সাগৰ শৰ্মা। দিল্লীলৈ গৈ ভগৎ সিং ফেন ক্লাবৰ সৈতে যোগাযোগ হৈছিল সাগৰৰ। দৰিদ্ৰতাৰ সুযোগ লৈ সাগৰক উচতনি দিয়া হৈছিল। এই সাগৰেই জোতাৰ ভিতৰত লুকুৱাই আনিছিল স্মোক বোমা। জোতাৰ ভিতৰত ফুটা কৰি লুকুৱাই আনিছিল প্ৰচাৰ পত্ৰিকাও। কোনো সন্ত্ৰাসবাদী সংগঠনৰ অনুপ্ৰেৰণাত নহয়, মূলতঃ ভগৎ সিঙৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈছিল সংসদ ভৱনৰ আক্ৰমণকাৰীসকল। প্ৰায় 20 মাহ পূৰ্বে ফেচবুক যোগে চিনাকি হৈছিল আটাইকেইজন। আটাইকেইজনে প্ৰচলিত সমাজ ব্যৱস্থাৰ ওপৰত ভিতৰি ভিতৰি ক্ষুণ্ণ হৈ আছিল। ভগৎ সিং ফেন ক্লাবৰ যোগেদি নিকট সম্পৰ্ক গঢ়ি উঠিছিল আৰু তেনেকৈয়ে দিন গঢ়ি উঠিছিল সংসদ ভৱন আক্ৰমণৰ আঁচনি। নিবনুৱা সমস্যা, কৃষকৰ দাবী, অগ্নিবীৰ আৰু ওৱান ৰেংক ওৱান পেঞ্চনৰ বিষয়টো উত্থাপন কৰিব বিচাৰি এক চক্ৰান্তৰ বেহু নিৰ্মাণ কৰিছিল আটাইকেইজনে। আৰক্ষীয়ে সংকট ভৱনৰ ভিতৰত আটক কৰিছিল সাগৰ শৰ্মা আৰু মনোৰঞ্জনক। বাহিৰত আটক কৰিছিল নীলম আৰু অমল সিন্দে নামৰ দুজনক। উচতনিত পৰি সংকট ভৱনৰ ভিতৰত প্ৰৱেশ কৰিছিল সাগৰ শৰ্মাই। কিন্তু আৰক্ষীৰ মতে সংসদ ভৱনত সোমোৱা আনজন অভিযুক্ত মনোৰঞ্জন দি আছিল এই কাণ্ডৰ মাষ্টাৰ মাইণ্ড। মনোৰঞ্জন কম্পিউটাৰ বিজ্ঞানৰ স্নাতকৰ ছাত্ৰ। মনোৰঞ্জনে নিজে কোনো মোবাইল ছ'চিয়েল মিডিয়া একাউণ্ট ব্যৱহাৰ নকৰে, কিন্তু আনসকলক উচতনি দিছিল মনোৰঞ্জনেই। এই মনোৰঞ্জনৰ হাতত পোৱা গৈছে বিজেপি সাংসদ প্ৰতাপ সিংহাই দিয়া সংসদ ভৱনৰ প্ৰৱেশ অনুমতি পত্ৰ। আনহাতে বাওঁপন্থী মতাদৰ্শত অনুপ্ৰাণিত নীলম আজাদৰ আছে ৰাজনৈতিক দলৰে যোগসূত্ৰ। গ্ৰেপ্তাৰৰ পিছতো শ্লোগান দি আছিল নীলমে। অভিযুক্তসকলে 10 ডিচেম্বৰত আহি গুৰুগ্ৰামস্থিত বিশাল শৰ্মাৰ ঘৰত লগ হৈছিল। ইফালে নীলমৰ লগতে সংসদ ভৱনৰ বাহিৰত গ্ৰেপ্তাৰ হোৱা আনজন অভিযুক্ত অমল ধনৰাজ সিন্দে সেনাত ভৰ্তি হ'বৰ বাবে দিল্লীত আশ্ৰয় লৈ আছিল। আগৰে পৰা সেনাত ভৰ্তি হ'বৰ ইচ্ছা পুহি ৰখা অমলে হেনো নিযুক্তি পৰীক্ষা দিবলৈ অসম পৰ্যন্ত আহিছিল। মহাৰাষ্ট্ৰৰ জাৰি নামৰ এখন গাঁৱৰ নিবাসী অমলৰ পিতৃ মাতৃৰ পৰা দিল্লীত থকাৰ বাবদ মাহে 4,000 টকা বিচাৰিছিল অমলে। অমল গ্ৰেপ্তাৰ হোৱাৰ পিছতেই হতবাক হৈ পৰিছে পিতৃ মাতৃ। এই সমগ্ৰ ঘটনাটোত বিশাল শৰ্মাৰ ভূমিকা মূলতঃ এজন আশ্ৰয়দাতা, ঘটনাৰ মাষ্টাৰ মাইণ্ড মনোৰঞ্জন। কিন্তু মনোৰঞ্জন দিৰ লগতে ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড আছিল 6 নম্বৰগৰাকী ললিত ঝা। বিহাৰৰ শিক্ষক ললিতেই উচ্চ শিক্ষিত মনোৰঞ্জনৰ সৈতে সম্পৰ্ক ৰক্ষা কৰি মন্ত্ৰণা দিছিল সংসদ ভৱন আক্ৰমণৰ। প্ৰতাপ সিংহৰ সৈতে যোগাযোগ ৰক্ষা কৰি মনোৰঞ্জনে সংসদ ভৱনৰ পাছ গোটাইছিল, কিন্তু মাত্ৰ দুজনৰ পাছে গোটাবলৈ সক্ষম হোৱাত সাগৰক লৈ ৰঙীন ধোঁৱাভৰ্তি কেঞ্চাৰসহ মনোৰঞ্জন ভিতৰত প্ৰৱেশ কৰিছিল আৰু বাহিৰত কেঞ্চাৰ লৈ নীলম আৰু অমলে চলাইছিল স্প্ৰে' এটেক। উল্লেখযোগ্য, এই কেঞ্চাৰ মহাৰাষ্ট্ৰৰ পৰা গোটাই আনিছিল অমল সিন্দে। ইফালে ঘটনাৰ মূল চিত্ৰনাট্য ৰচোতা ললিত ঝা এতিয়াও পলাতক, যাৰ সন্ধানত দেশৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান। ললিত শৰ্মাৰ শেহতীয়া লোকেশ্যন পোৱা গৈছে ৰাজস্থান হাৰিয়ানা সীমান্তৰ নিমৰাণা ঠাইত। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।